সকলোৱে ভালে আছে আৰু আজি ভাবিলোঁ ৰাতিপুৱাৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিলোঁ। এতিয়া সময় হৈছে 8 বাজিলে আৰু মমনো উঠিলে। মমনোৱে কিতাপ অকণমান চাই আছে, এইবিলাক কিতাপ পঢ়ে অলপ, উঠি আছে পঢ়া। তাৰপিছত মই আছোঁ এতিয়া পাকঘৰত। মই পিঠা মায়ে বৰা পিঠা দি পিঠাইছে, মই এতিয়া বৰা পিঠা বনাই আছোঁ। আৰু কি কি বনাওঁ আপোনালোকক মাজতে এবাৰ দেখাবলৈ চেষ্টা কৰিম। ষ্টাৰ্ট কৰোঁ বলো। এইটো হৈছে শিমলু আলু আৰু এতিয়া মই ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে ডখৰডখৰকৈ কাটি এতিয়া বইল কৰি ল'ম। এইপিনে আলু ফ্ৰাই কৰি আছোঁ আৰু এইপিনে বেঙেনা ফ্ৰাই কৰিলোঁ। আৰু কালি অলপ ঠাণ্ডা ভাত আছিলে, মানে কালি ভাত থাকিলে, সেইটো কাৰণে ভাবিলোঁ ইহঁতৰো এতিয়া যিহেতু ডিউটি যাবলৈ সময় হৈ যাব, সেইটো কাৰণে অলপ মানে ফ্ৰাই টাইপ ষ্টাইলত কৰি দিওঁ আৰু ৰাতিপুৱা ব্ৰেকফাষ্টটো তেনেকৈ সিহঁতি খাই গুচি যাব। শুই উঠিয়ে ব্ৰাছ মুখ লৈ মৰ্ণিং ছেশ্যন ষ্টাৰ্ট হৈ গৈছে। চাহ খাব লৈছোঁ, চাহ ৰেডি হৈ গ'ল আৰু আমি এতিয়া ব্ৰেকফাষ্ট কৰি আছোঁ। বা ডিউটি যাবলৈ সময় হৈ গৈছে কাৰণে মমনো উঠি লোৱা খোৱা। মই এই আমাৰ আৰি মাছ ফ্ৰাই কৰি আছোঁ, এতিয়া নবনাওঁ, আৰি মাছ ফ্ৰাই কৰি ৰাখিছোঁ, অকণমান দেৰি দিয়া মানে বনাম। এতিয়া খাই বৈ দিছোঁ আৰু মৰমে ডিউটি যাব ওলালে। বাই বাই বাই। আজি বাৰু মৰম গ'লগৈ। এতিয়া মই মাছখিনি ফ্ৰাই কৰি ৰাখি থ'ম, তাৰপাছত কি বনাম আপোনালোকক দেখাম, অলপ দেৰিকৈ বনাম। আৰু মমনোনো কি কৰি আছে চাই আহোগৈ বলক। মমনোৱে খেলি আছে, হাই কৈ দিয়া। খেলি আছে, গা পা ধুই আজৰি হৈ আহিলোঁ আৰু মমনো গা ধুলে আৰু মমনো কিবা অলপ খাই আছে। আৰু আজি ভাবিলোঁ কিতাপকে অলপমান পঢ়িম, অকণমান কিমান সময় পাৰোঁ কিতাপ এখন চাম। এখন হৈছে সোণহৰিণৰ চেকু অনুৰাধা শৰ্মা পূজাৰী আৰু মমনো কিতাপ পঢ়িব। মমনো এ বি চি ডি কিতাপ উলিয়াই থৈছে, হয়নে মমনো? আৰু ভাত যিহেতু অলপমান দেৰিকৈ বনাম, সেয়ে অকণমান সময় কিতাপকে চাওঁ। আৰু আজি তেনেকুৱা একো প্লেনিং নাই ওলাই যোৱা, যদি ওলাই যোৱা হয় ইভিনিঙত তেতিয়াহ'লে আপোনালোককো দেখুৱাম ক'ত গৈছোঁ কি কৰিছোঁ, আপোনালোকে চাই থাকিব। মই শুই উঠিলোঁ, মমনো শুয়ে আছে আৰু ভাবিলোঁ ভাত আকৌ লাগি যাওঁ। এয়া দালি আলু আৰু বিলাহী দি মই মাছ বনাম। মই সৰিয়হ চব্জি হৈছিলে, সৰিয়হ চব্জিখিনি খুব মই বইলে কৰিম নেকি, সৰিয়হ পাতখিনি হেৰি কৰি চাওঁ কি কৰোঁ বলক। তেনেহ'লে ৰন্ধা বঢ়া আৰম্ভ কৰি দিওঁ। মমনো শুই গ'ল, কইলে পিঁয়াজখিনি দি ল'লোঁ আৰু দুটা জলকীয়া ফালি দিছোঁ মই এইখিনি। এতিয়া দিম আলু, আৰু দিম দালি। এনেকৈ মই বনাই খাই বিৰাট ভাল পাওঁ। দালিখিনি মই অকণমান সময় আগতে তিয়াই ৰাখিছিলোঁ। দালি দি দিলোঁ, মই হালধি নিমখ দি দিম। এনেকৈ সোৱাদ অনুযায়ী হালধি নিমখ দিব, হালধি এচামুচ অলপ লগাই দিছোঁ আৰু এচামুচ দিছোঁ নিমখ। এতিয়া মই আৰু এবাৰ মাজতে লৰাই দিম আৰু এফালে পানী গৰম কৰি ৰাখিছোঁ দিবৰ কাৰণে। আদা নহৰু পেষ্ট অকণ অলপ সিজা অলপ সিজা ল'ব আৰু এই সৰিয়হ পাতখিনি মই এতিয়া ধুই ল'ম আৰু এইখিনি মই অকল বইলহে কৰিম। এতিয়া মই ইয়াত বিলাহী ঢালি দিলোঁ আৰু অলপ বিলাহীখিনি ভিজিব দিম। বিলাহীখিনি অলপ ভিজিছে, গৰম পানী দি দিম ছাইডত। গৰম পানী দি অলপ ভিজিব দিম। এতিয়া মই আৰু অলপ পানী ঢালি দিম। এতিয়া মই সৰিয়হখিনি বইল কৰিছোঁ, ইয়াত মই দিছোঁ মানে কি নিমখ
আৰু আদা অকণমান পিচি দিছোঁ, তেতিয়া গোন্ধটো ভাল আহে আৰু খাবলৈ টেষ্টটো অলপ বেলেগ হয়। সেইবাবে এতিয়া মোৰ চব্জি উতল আহি গ'ল, এতিয়া মই মাছ দি দিম। এতিয়া মই মাছ দি দিলোঁ, মাছখিনি আগতীয়াকৈ ফ্ৰাই কৰি ৰাখিছিলোঁৱেই। মাছ এতিয়া মই আকৌ অলপ সময় ঢাকন দি থৈ দিম। আৰু মোৰ সৰিয়হ শাক ৰেডি হৈ গ'ল, এইডোখৰ আদা হয়, এতিয়া মই নমাই ৰাখিম। মোমোনো উঠি আহিলে, আৰু এনেকৈ দাঙি নাছিলে বাথৰুমলৈ গ'লে ভৰি দি দিব কি পেণ্ট দি দিব বুলি। আমাৰ ল'ৰাটো বহুত বুজা হৈ গৈছে ন, শুনো বুজি পোৱা হৈ গৈছে। চকুকেইটা ধুই আহা, যোৱা মুখখন ধুই দিবা অকণমান। অঁ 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 যোৱা, গৈছে মুখ ধুবলৈ। মৰম আৰু আজি বাঢ়ি পাই গ'লহি, আমি এতিয়া ভাত খাব লৈছোঁ। এয়া আজি আমাৰ ভাতৰ থালি। আজি আমাৰ থালিত আছে দালি, আলু আৰু বিলাহী মাছৰ জোল, আৰু আছে সৰিয়হ বইল, মাছ ফ্ৰাই আৰু চালাড। বাৰ্গাৰ কাটি থোৱা আছে, মানে সৰু সৰুকৈ কটা হ'ল, আৰু ইয়াত আছে চিজ। তেনেকৈ বনাই আছোঁ, আপোনালোকক দেখাই আছোঁ, চাই থাকিব। এতিয়া আমি বনটো এনেকৈ মাজতে দুফাল কৰি লৈছোঁ, ঠিক আছে। আৰু মই কটাই দিছোঁ, আপোনালোকে পাৰিলে চাকো লগ পাৰিলে অলপ লাগিলে ভাগি মই দি দিছোঁ। কাটি দিয়া হ'ল, আৰু দিয়া চালাড। আৰু এয়া হৈছে চিজ, চিজটো মই এনেকৈ ৰাখি দিছোঁ। ইয়াৰ ওপৰত আৰু অলপ চালাড পাৰিলে দি দিব ধুনীয়াকৈ, এইটোৱে দি দিব। একদম কম সময়তে সহজতে ঘৰতে বনাই বাৰ্গাৰ খাবলৈ ৰেডি হৈ যাব। আৰু মোৰ বাগৰ ৰেডি হৈ গ'ল এয়া। শুকান গাহৰি মাংস ড্ৰাই ফ্ৰাই, এইকেইদিনা অকল গাহৰি মাংসকে খাই থকা আছে, আৰু মাছো আনি থোৱা আছে অৱশ্যে ৰাই মাছ। এতিয়া আমি আহিলোঁ শাকনি বাৰীলৈ, মৰমে পানী দি আছে শাকনিবাৰীত। এই তাৰপৰা ওপৰৰ পৰা কানেকশ্যন কৰা হৈছে, আৰু মোমোনো সেয়া। এতিয়া আমি মুখা ধুই চাহ খাবলৈ বহিলোঁ, চাহ খাইছোঁ গোটেইকেইটা। চাটনি বনাইছোঁ, এইটো ইৰম্বা বুলি কয় মণিপুৰী ডিছ। কি কি আছে ইয়াত? ইয়াতে আছে কচু, কচুটো পুৰা বইল কৰি লৈ ৰাখিছোঁ, ভালকৈ সিজি গৈছে কচু। আৰু ইয়াতে বিলাহী দিছোঁ, আৰু মাছ এটা আছে, এইটো মণিপুৰী নাৰী বুলি কয়, চেংমাই নাংৰি বুলি কয়, এইটো মণিপুৰী হয়, তো এইটো তাৰ মাছ থাকে, তো মাছটো ইয়াতে মই ইয়াত তুমি মানে নিমখ চিমখ চব দি দিলা এভৰিথিং। নিমখটো মানে এইটো তাতে মাছটো ভাপত সিজোৱা হয়, তো ভাপত সিজাই কেনে এইটো ধুনীয়াকৈ বনাই লৈছোঁ। আৰু এতিয়া মই মৰমে বনোৱা ইৰম বা টেষ্ট কৰিবলৈ ওলাইছোঁ, কেনেকুৱা হৈছে খাই জনাই আছোঁ আপোনালোকক। মজা, একদম মস্তি আছে মৰম, বহুত ধুনীয়া বনাইছে, খাবলৈ সঁচাকৈ টেষ্টি হৈছে, মানে একদম পাৰফেক্ট হৈ গ'ল মানে মণিপুৰী ডিছটো মৰমে। আৰু ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সামৰি দিওঁ, ভাত এতিয়া ভাত খাম, ভাত খাই পিনে আৰু মোৰ লগতে শুই যাম আৰু। সেই ভাবিলোঁ ভিডিঅ'টো আজি ইমানতে সামৰি দিওঁ, আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই আছে তেওঁলোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু যিসকলে মানে ভাল পাইছে বা বেয়া পাইছে তেওঁলোকে কমেণ্ট কৰি জনাবচোন, তেতিয়াহে মই আগলৈ আপোনালোকক ভাল ভাল ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিব পাৰিম।
আৰু আজি মই দুটা ৰেচিপি আগবঢ়াইছোঁ, কেনেকুৱা পালে আপোনালোকে জনাব। একদম সাধাৰণভাৱে ঘৰতে বনাই খাব পৰা ধুনীয়া ৰেচিপি। ৰেচিপিকেইটাটো মই ভিডিঅ' কৰি দিলোঁৱেই আৰু ভিডিঅ'টো আজি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।